নমস্কাৰ আসলে আমাৰ লাইফটো কেনেকুৱা হোৱা উচিত আমাৰ চৰিত্ৰ আমাৰ ব্যৱহাৰ আমাৰ চিন্তাধাৰা আমাৰ মনোবৃত্তি কেনেকুৱা হোৱা উচিত how we should be এই পৃথিৱীত অনেক মানুহ আছে তেওঁলোকে মানুহৰ পিছে পিছে ঘূৰি ফুৰে তেওঁলোকে মানুহৰ লগত সম্বন্ধ বনায় নিজৰ প্ৰফিটৰ কাৰণে মুনাফাৰ কাৰণে কিন্তু চাব যিবোৰ মানুহে বেলেগৰ পিছে পিছে ঘূৰি ফুৰে সেই মানুহবোৰ কেতিয়াও জীৱনত উন্নতি কৰিব নোৱাৰে they go down always they go down and go down and go down they can never go to high this is my psychology I have observed many things in this world সঁচাকৈ মানুহৰ মই এটা কথা অবজাৰ্ভ কৰোঁ আপোনালোকে ঈগল চৰাই জানেনে ঈগল চৰাইটো কেনেকুৱা মানুহৰ মনোবৃত্তি সদায় ঈগল চৰাইৰ নিচিনা হ'ব লাগে ঈগল চৰাইৰ চৰিত্ৰৰ নিচিনা হ'ব লাগে ঈগল চৰাই চাব অকলে অকলে বহুত দূৰলৈ উৰি ফুৰে আৰু ঈগল চৰাইবোৰে নেৰো মাইণ্ডেড মানুহৰ নিচিনা নহয় সংকীৰ্ণ মতত নাথাকে তেওঁলোকে উৰি ফুৰে গোটেই বিশ্ব ব্ৰহ্মাণ্ডত উৰি ফুৰে ব্ৰড মনোবৃত্তিৰে বহল মনোবৃত্তিৰে তেওঁলোকে উৰি ফুৰে সো তেনেকুৱা চৰিত্ৰবান বা তেনেকুৱা কেৰেক্টাৰ তেনেকুৱা এটিটিউড মানুহৰ হোৱা উচিত বুলি মই ভাবোঁ they have vision চিন্তাধাৰা কি নহয় সৰু নহয় বহুত দূৰলৈ দেখা পায় বহুত দূৰলৈ দেখা পায় 3 kilometers not 100 3 kilometers 5 kilometers দূৰৰ পৰা ইগলে বস্তু এটা দেখা পায় আৰু সেইমতে ইগলে শিকাৰ কৰে that means দূৰৰ বস্তু দেখা পায় অবজাৰ্ভ কৰিব জানে what will be happened when it will be happen of course আমি মানুহে বহুত বস্তু ধাৰণা কৰিব নোৱাৰো eagles are fearless never surrender to the size believe it eagle চৰাই কেতিয়াও কোনো বস্তু ভয় নকৰে আৰু সব ডাঙৰ ডাঙৰ ছাগলী কি গলে ধৰিব বিচাৰে সৰু ডাঙৰ নাচায় ডাঙৰ ডাঙৰ মাছ ইজতকৈ ডাঙৰ ডাঙৰ মাছ কি কৰে গলে পানীৰ তলত যায় লৈ আহে ইমানেই মানে শক্তিশালী মানে মনৰ শক্তি যে কত সারেন্ডার নকৰে this is the very very important character of eagle eagles are tenacious give up নকৰে কেতিয়াও ত্যাগ নকৰে কন্টিনিউয়াসলি যেটো ধৰিব সেই কামটো হেক কৰি এৰিব যেতে শিকাৰ কৰিব হেতু লৈ হেৰিব মনত ৰাখিব কেতিয়াও নেৰে আৰু এটা কথা মনত ৰাখিব eagle never eat dead things মিটু বস্তু কেতিয়াও নাখায় আনে দিয়া বস্তু আনে মাৰি থোৱা বস্তু আনে পোৱা বস্তুটো কেতিয়াও eagle নলয় eagle চৰাই নলয় this is the good characteristic of eagle চৰাই এটা ডাঙৰ গুণ তেওঁলোকে কেতিয়াও আনৰ বস্তু আনৰ মুখৰ পৰা কাঢ়ি নি নাখায় তেওঁলোকে সেই মনোবৃত্তি নাই they eat fresh things নিজে কষ্ট কৰি নিজে শিকাৰ কৰি তেওঁলোকে সেই বস্তুৱে খাব so this is a very very important characteristics of course আমাৰ মানুহৰে নাই আমি বহুত সময় দেখা পাও আমি আনৰ পিছে দৌৰি ফুৰো আনৰ পৰা কেনেকৈ মাৰিম কেনেকৈ কাটিম কেনেকৈ ধৰিম সেই চিন্তাত আমি ঘূৰি ফুৰো eagles prepare for training whole life প্ৰশিক্ষণ লৈ থাকে যেতিয়াই যেটো কৰিব eaglesে সদায় কি প্ৰশিক্ষণ লৈ থাকে eagles possesses vitality ই কি কৰে জানেনে ডাঙৰ গুণ এইটো এটা eaglesৰ এইটো এটা ডাঙৰ গুণ ইয়াৰ মেটাবলিজম ইয়াৰ মানে লেভেল অফ এক্টিং কি কৰে দীৰ্ঘজীৱী কৰি তোলে আৰু ইমানেই পজিটিভ মনোবৃত্তি নহয় ই কি কৰে জানে eagles সবতকৈ বেছি দিন জীয়াই থাকে যিমান চৰাই আছে নহয় চৰাইবোৰৰ ভিতৰত বেছি দিন জীয়াই থাকে eaglesৰ কি হয় জানে after 30 40 50 years eagleৰ নখবোৰ কি হয় সৰি যায় পাখাবোৰ পৰি যায় কিন্তু
ইহঁতৰ দৃষ্টিভংগী ইমানেই পজিটিভ কেতিয়াও নিজক এৰি নিদিয়ে ই কি কৰে সেই নখবোৰ পৰি যোৱা নখবোৰেৰে কি কৰে গছত খামুচি আকৌ নতুনকৈ নখবোৰ উঠি আহিবলৈ উঠাই নিবলৈ চেষ্টা কৰে আৰু তেনেকৈ উঠি আহে ঠিক তেনেকৈ পাখাবোৰ মাৰি এটা সময়ত আকৌ নতুন পাখা গজে আৰু হেনেকৈ another 30 years they survive তো এই যে পজিটিভিটি দৃষ্টিভংগী মনোবৃত্তিয়ে ইগলছক বহুত দিন জীয়াই থাকিবলৈ শিকায় আৰু ইগলছৰ যিটো চৰিত্ৰ সেই চৰিত্ৰ যদি সঁচাকৈ এজন মানুহে ল'ব পাৰে নহয় he must success in his life thank you